জানা বার্বি, তোমার মায়ে তোমার বর্মাতে বর্মা খুবই ভাল পায়। আৰু তুমি যিহেতু মোৰে ছোৱালী, গতিকে মই যাক যাক ভাল পাওঁ তুমি তাহাঁতকো ভাল পাব লাগিব, হয় নহয়? সকলো মানুহকে সমান ভাবিব লাগে, জানানে? তোমাক মই কি শিকাইছো? আৰু শুনা, বৰ্মা, বাবলু ইহঁতক প্ৰতি তুমি জেদ ধৰিলে নহ'ব নহয়। বেয়া কথা নহয় এইবোৰ, পঢ়াৰ ক্ষেত্ৰত তোমাৰ ফ্ৰেণ্ডৰ লগত জেদ ধৰাটো বেলেগ কথা, এনেকে ঘৰৰ সম্পৰ্কীয় মানুহৰ লগত এনেকৈ জেদ নধৰে নহয়। তুমি বহুত বেয়া কাম কৰিছা আজি, বাবলু কাৰ ভাঙি, দ্বিতীয় দিন তেনেকুৱা কাম নকৰোঁ বুলি মোক প্ৰমিছ কৰা। মা, তুমি মোক ভাল নোপোৱা? কিয় ভাল নাপাওঁ? তোমাক মই খুবেই ভাল পাওঁ। তোমাৰ ফ্ৰেণ্ড আছে নাই? তোমাৰতো স্কুলত ফ্ৰেণ্ড আছে ন? তেনেকৈ তুমি এতিয়া বুজি নোপোৱা, অলপ ডাঙৰ হ'লে বুজি পাবা। তোমাৰ বেষ্ট ফ্ৰেণ্ড থাকিব, তুমি যাৰ লগত থাকি বেছি ভাল পোৱা, যাৰ লগত তুমি বহুতো কথা পাতিব পাৰা, সেইবোৰে হৈছে বেষ্ট ফ্ৰেণ্ড। আৰু তেনেকুৱা বেষ্ট ফ্ৰেণ্ড মোৰ কোন জানানে? তোমাৰ বৰমা, মধু। মোৰ বেষ্ট ফ্ৰেণ্ড জুলি। এয়া তুমি জুলিৰ বেয়া হোৱাটো বিচাৰা জানো? নিবিচাৰোঁ। প্লেয়িং স্কুলৰ পৰা তুমি জুলিক পাইছা আৰু এতিয়া তুমি ক্ৰেজিত পঢ়ি আছা। এতিয়াও তোমাৰ লগৰ, মানে তোমাৰ লগতে একেলগে থাকে জুলি, গতিকে জুলিৰ লগত তুমি বেছি সময় থাকা, জুলি তোমাৰ বেষ্ট ফ্ৰেণ্ড। জুলি বেয়া হোৱাটো তুমি জানো বিচাৰা? নিবিচাৰা নহয়। ঠিক সেইদৰে মোৰ বেষ্ট ফ্ৰেণ্ড তোমাৰ বৰ্মা, বৰ্মাৰ বেয়া হোৱাটো মই নিবিচাৰোঁ নহয়। আৰু বাবলু কোন? বৰ্মাৰেই ল'ৰা, তোমাৰ কি হয়, তোমাৰ ব্ৰাদাৰ, গতিকে তাৰ বেয়া হোৱাটো তুমি বিচাৰিবা জানো? বৰ্মা আৰু বাবলু কিবা এটা বেয়াকৈ ক'লে মোৰ বেয়া লাগিবনে নাই? আৰু তোমাৰ মায়ে যদি বেয়া পায়, তোমাক যদি মৰম নকৰা হয় তেতিয়া কি হ'ব? মা, আজিৰ পৰা মই বাবলু বেয়াকৈ নকওঁ, বাবলু গাড়ী নাভাঙো, বাবলুৰ লগত খেলিম, তুমি মোক বেয়া নাপাবা, তুমি মোক ভাল পাই থাকিবা, তুমি মোক চবতকৈ বেছি মৰম কৰিবা, বাবলুতকৈও বেছি আৰু বৰ্মাতকৈও বেছি, কৰিবানে? নিশ্চয় কৰিম সোনজনী, তুমি যদি তেনেকৈ ভাল হৈ যোৱা নহয় মই তোমাক খুবেই মৰম কৰিম। ধুনীয়া ধুনীয়াকৈ আইচক্ৰীম আনি দিম, চকলেট আনি দিম, পুতলা আনি দিম, হ'বনে? হ'ব, এতিয়া মোক দিয়া আইচক্ৰীম, দিয়া আইচক্ৰীম, দিয়া। আৰু বাবলুলৈ গাড়ী আনিবা, মোলৈও গাড়ী আনিবা। হ'ব দিয়া, আইচক্ৰীম মই কালিলৈ দিম। ঠিক আছে, মই এতিয়া তোমাৰ বৰমাৰ ওচৰলৈ যাওঁ, তুমিও বাবলুৰ ওচৰত গৈ খেলাংগৈ যোৱা আৰু বাবলুক চৰি কোৱাংগৈ। তুমি যিহেতু বাবলুৰ গাড়ীখন ভাঙিলা, এতিয়া তুমি বাবলুক চৰি ক'বলৈ লাগিব, যোৱা বাবলুক চৰি কোৱাগে। মধু, কিমান বাকী আৰু, জলদি জলদি কৰোৱা দুইজনীয়ে। শুন, মই যেনে তেনে বাৰ্বিজনী বুজাই থৈ আহিছো আৰু, গৈছে বাবলুৰ ওচৰলৈ চৰি ক'বলৈ। বুজি বাৰু পাইছে তাই শলাগোতে, পিছত কি হয় নাজানো আৰু। তই যে এনেই অত্যাধিক চিন্তাবোৰ কৰি থাক, তাই সৰু ছোৱালী, 5 বছৰ হৈছেহে, বুজিব দে। আহ এতিয়া দুইজনী, মোৰ প্ৰায় হ'লেই বাৰু, তই ভালকৈ আদা দি চাহ কাপকে বনা। ঠিক আছে মধু। তই কিয় আহিছ বাৰ্বি, তই মোক নামাতিবি, তই মোৰ গাড়ীখন ভাঙি পেলালি, নামাতিবি যা। ঐ, তোক মই চৰি ক'ব আহিছো, তই যে মোক তেনেকৈ কৈছ, মই মাক লগাই দিম ৰ, তয়ো বেয়া। নালাগে তই মোক চৰি ক'ব, মোক পাপাই আনি দিয়া কাৰখন তই ভাঙি পেলালি। হ'ব দে, মায়ে তোক নতুন এখন আনি দিম বুলি কৈছে নহয়, কিনো সেইটোকে ভাবি আছ, চৰি। যা, নালাগে তই মোক চৰি ক'ব। মায়ে গালি দিব, শুনচোন, তই চৰি কলি নহয়, হ'ব দে, আমি দুইটাই যে খেলিম, তই আকৌ এনেই এনে মিছামিচিকে মাহঁতৰ গুৰিত কান্দিবি, কয় পিছত মোক গালি দিব। মায়ে মোক কাইলৈ আইচক্ৰীম আনি দিব, তোক দিব নে নাই ক'ব ন, মোৰ ভাগত তোক নিদো আকৌ। খুৰীয়া, তোলে আনিলে মোকো আনি দিব, মোকো দিব খুৰী মায়ে। ঐ শুন, তই আৰু মই ব্ৰাদাৰ চিষ্টাৰ আৰু বেষ্ট ফ্ৰেণ্ডো। অঁ, তই জানো তোৰ মা, মানে বৰমা আৰু আমাৰ মা, মানে মোৰ মায়ে তোৰ মায়ে বেষ্ট ফ্ৰেণ্ড, মই জুলিৰ লগত যে থাকো, জুলি হেনো মোৰ বেষ্ট ফ্ৰেণ্ড, তোৰ বেষ্ট ফ্ৰেণ্ড কোননো? তই কাৰ লগত বেছি থাকি ভাল পাৱ, যাৰ লগত বোলে বেছি থাকি ভাল পাৱ সিয়ে তোৰ বেষ্ট ফ্ৰেণ্ড, তোৰ বেষ্ট ফ্ৰেণ্ড কোননো? মোৰ বেষ্ট ফ্ৰেণ্ড পল, মই পলৰ লগত থাকি বেছি ভাল পাওঁ। ঐ, তয়ো মোৰ বেষ্ট ফ্ৰেণ্ডে, মই তোৰ লগতে থাকি বেছি ভাল পাওঁ নহয়, পলতকৈও বেছি মই তোৰ লগত থাকি ভাল পাওঁ, তোৰ লগত খেলি ভাল পাওঁ। ময়ো তোৰ লগত খেলি ভাল পাওঁ, ময়ো জুলিতকৈ বেছি তোৰ লগত থাকি ভাল পাওঁ, এনেহে তোৰ লগত মই কাজিয়া কৰি থাকো। মায়ে কৈছে মায়ে হেনো বৰমাক বহুত ভাল পায় আৰু মোকো তোক বেছিকৈ ভাল পাবলৈ কৈছে। অঁ, আমি আজিৰ পৰা কাজিয়া নকৰোঁ দে, তইহে মোৰ লগত কাজিয়া কৰি থাক, মই কাজিয়া নকৰোঁ নহয়, আজিৰ পৰা আমি দুইটাই ভালকৈ থাকিম দেই। অঁ, হ'ব
দে বাবলু আ আমি এটা গাড়ি খেলো তোর গাড়ি খন আন তো পুরনা গাড়ি ভ আছে নহয় আলমারি তারে উলিয়া ক মই এটা রুমত না যাও গই অ হব দে ও মধু তুক সেই মান ধুনিয়া লাগিছে থ্যাংক ইউ তই যে এনেকুৱা মানে ডিজাইনাৰ শাড়ীবোৰ পিন্ধিবলৈ ললি আগতে যে নিপিন্ধ কিমান মজুৰ কৰিব লাগে তোৰ পৰাই শিকিছো দে চহৰীয়া ছোৱালীৰ লগত থাকি থাকি ময়ো চহৰীয়াই হৈ গলো যে তই এতিয়া চহৰীয়া বোৱাৰী গতিকে তই সেইবোৰ কথা নাভাবি মোৰ লগত থাকি থাকি নহয় তই এতিয়া চহৰীয়া বোৱাৰী হলি এতিয়াহে তোৰ নিজৰ পৰিচয় এয়াহে তোৰ এতিয়া ঐ অংকুৰ দাদাই দেখিলে নাই দেখি চাগে পাগল হৈ গৈছে তোক যে খুবেই ধুনীয়া লাগিছে মোৰ অংকুৰ পাগল নহয় তোৰ আদিহে তোক ধুনীয়া দেখিলেই হ'ল আৰু পিছে পিছে ঘূৰি ফুৰে পিছে তই খুবেই ধুনীয়া দেখিব তোক আৰু এক্সট্ৰাকৈ ধুনীয়া দেখিব নালাগে যি পিন্ধ তাকেই শুৱাই সঁচাকৈ তই বহুত ধুনীয়া অ গাৰ্গী তয়ো কম ধুনীয়া নহয় গাঁৱলীয়া ছোৱালী একদম মৰম লগা এনেই গাঁৱৰ নিভাঁজ পৰিৱেশত থকা গাঁৱলীয়া ছোৱালীজনী আহি এতিয়া চহৰত ষ্টাইলিছ ড্ৰেছ পিন্ধিছেহি শাৰী পিন্ধিছেহি শুনোতে সুৱগা চৰি গৈছে আৰু দে তোৰ ভাষাৰে আমাৰ উকিলনী বাইদেউ ব'লক এতিয়া পাৰ্টিলৈ আমাৰ দেৰি হ'ব পিছত আৰু বাৰ্বি আৰু বাবলু লাগিবলৈ হ'লে মই কিন্তু পাৰ্টিলৈ নাযাওঁৱেই তই গৈ থাকিবি ব'ল ব'ল মা পিছে ক'ত আছে অ মাক কোৱা নহ'লেই নহয় অথনি কৈছিলোঁ বাৰু এতিয়া বাৰ্বি আৰু বাবলুৱে শুনে বুলিয়ে মোৰ এইবোৰ হৈছে ৰ মাক কৈ থৈ আহোঁ মোৰ মৰম লগা বোৱাৰী দুজনীক আজি খুবেই ধুনীয়া লাগিছে ব্লেক দুইজনী ব্লেক হৈ লৈছে ভাল লাগিছে দেই মা বাকী সোনকালে আহিবা গম পোৱাই নহয় ঘৰত এই দুটা ৰখিবলৈ কিমান টান হয় ইহঁত খুবেই দুষ্ট হৈছে মা যেনে তেনে ৰাখক আৰু আজি বহুত দিনৰ মূৰত আৰু মই অলপ ওলাই যাব ওলাইছোঁ মানে একেলগে এনেকৈ পাৰ্টিলে অ মা যেনে তেনে অলপ সময়ৰ বাবে ৰাখিব পাৰিব নহয় মানে অংকুৰ আৰু আদিও আছে নহয় অ ৰাখিম বাৰু কিন্তু সোনকালে আহিব কৈছোঁ এনেও তোমালোক দুজনী নাথাকিলে ঘৰখন ৰিঙা লাগে অ আচল কথা সেইটো ওলক নহ'লে মা আপুনিও আমাৰ লগতে নাই নাই দে দুজনী বেষ্ট ফ্ৰেণ্ডৰ মাজত দুজনী মৰমৰ বান্ধৱীৰ মাজত মই সোমাই গণ্ডগোল নলগাওঁ এনেওতো আদি অংকুৰ আকৌ এতিয়া বাৰ্বি আৰু বাবলু সোমায়েই তোমালোক দুজনী হৈ আগৰ গতে ফুৰিবলৈ নোপোৱাই হ'লা আজি যেনে তেনে সুবিধাটো উলিয়াইছা আৰু মই কিয় মাজত সোমাম যোৱা দুইজনী মনৰ হেঁপাহেৰে ফুৰি আহাংগৈ থেংক ইউ মা আপুনি আমাক বুজি পোৱাৰ বাবে মা সকলোৱে এনেকুৱা শাহুমা নাপায় আপোনাক পাই আমি সঁচাকৈ ভাগ্যৱান সকলোৱে আকৌ এনেকুৱা বোৱাৰীও নাপায় নহয় সঁচাকৈ তোমালোক দুজনীক ভগৱানে আমাৰ ঘৰখনলৈ সঁচাকৈ লক্ষ্মী পঠিয়ালে অ দুইজনী মৰমেৰে ঘৰখন মৰমেৰে বান্ধি ৰাখিছা সহজ সৰল দুইজনী মোৰ বোৱাৰী অ গাৰ্গী চহৰৰ যদিও ইমান নিভাঁজ অন্তৰৰ সৰল অ তাই মৰমবোৰ তোমালোক দুজনীৰ সেই বন্ধুত্বৰ মৰমৰ বান্ধোনৰ দৰে গোটেই ঘৰখন মৰমেৰে বান্ধি ৰাখিছা সঁচাকৈ শলাগ নলৈ নোৱাৰি সন্মুখত বোলে শলাগ ল'ব নাপায় কিন্তু মই সন্মুখতে শলাগ লৈছোঁ তোমালোকে কামেই যিহেতু তেনেকুৱা কৰিছা শলাগ ল'বলগীয়া থেংক ইউ মা হ'ব এতিয়া যোৱা তোমালোকৰ দেৰি হ'ব আকৌ ইহঁতে গম পাবলৈ হ'লে তোমালোক যোৱাই দিগদাৰ হ'ব যোৱা দুইজনী ভালকৈ যাবা কাৰ কোনে ড্ৰাইভ কৰিবা অ' মা আমি ববিনক লৈ যাম আমি ড্ৰাইভ নকৰোঁ ঠিক আছে যোৱা আহিছোঁ মা যোৱা।